প্রসঙ্গ অসম মালা পুনৰ ধমক খালে তিনিচুকীয়াৰ সহকাৰী আয়ুক্তই। প্ৰতিবাদত উত্তাল হল তিনিচুকীয়াৰ আয়ুক্ত কাৰ্যালয়। অধীনত ডিৰাকৰ পৰা পেঙেৰি চাৰিআলিলৈকে নিৰ্মাণৰত পথৰ বাবে প্ৰায় 800টা পৰিয়াল ক্ষতিৰ সন্মুখীন হবলগীয়া হৈছে। কিন্তু এই ক্ষতিগ্রস্ত পরিয়ালসমূহক আজিলৈকে কোনো ক্ষতিপূরণ দিয়ার ব্যবস্থা নকৰিলে চৰকাৰে। আৰু তাৰ এই প্ৰতিবাদত মঙলবাৰে উত্তাল হল তিনিচুকীয়াৰ আয়ুক্ত কাৰ্যালয়। আৰু প্ৰতিবাদকাৰীক বুজাবলৈ আহি এনেদৰে ধমক খাবলগীয়া হল তিনিচুকীয়াৰ এগৰাকী সহকাৰী আয়ুক্তই। সুৰেন ফুকনক যাতে ৰাস্তাত ভেটা দি তেওঁৰ গাড়ীৰ পৰা আপোনালোকৰ ডিচিক কল কৰাইছো, তেতিয়া আপোনালোকে এই কালিপক্ষী 80জন মাৰি দিছে, না প্ৰায় 80জন 100জন মাৰি দিছে। আপোনালোকৰ সৰ্বমুঠ 160ৰ পৰা বেছি মানুহক আপোনালোকে ক্ষতিপূৰণ দিয়া নাই। 800টা ফেমিলি আছে। আপুনি মোৰ লগত আহক, চাই লওঁ ৰেকৰ্ড। আমি তাত কি কৰিম কথাটো, আমি তাত চাহ খাবলৈ যাওঁ আপোনালোকৰ ওচৰত। আপোনালোকে লৈ আহক ৰেকৰ্ড, আমাৰ গোটেই ৰাইজৰ আগত দিয়ক কি কথা আছে। আপোনালোকৰ ডিচিয়ে আমাক মাতি আছে বাৰে বাৰে, আমি ৰাইজৰ মানুহ, আমি আপোনালোকৰ টেবুলত গৈ চাহ খোৱা মানুহ হয়তো। কওক না, আপুনি দাদা যদি এবাৰ অধ্যয়ন কৰি আপোনাৰ ডিচিক পঠাই দিওঁ। তাৰমানে আপুনি ক'ব বিচাৰিছে যে আন্দোলন কৰি আপুনি পইচা নিদিওঁ, এইটো কি আপুনি হিটলাৰি কথা কওক? কি মেছেজ কৰিলোঁ আমি? আৰু আপোনালোকৰ মানুহবিলাক একদম বি আই পি এলৰ এজেণ্টৰ লেখীয়া কাম কৰি আছে, বি আই পি এলৰ পৰা একদম ঘোষ খাই থকা লেখীয়া কামবিলাক কৰি আছে। এটা একদম এটা ঢৌপঢোকল লৈ পিনে যেনেধৰণৰ কাম কৰিছে, মাজতে হিৰণ্য বৰা ছাৰ বুলি এজন আছিলে, ধৰা পৰিছে, তেওঁ লাখ টকা লৈ ধৰা পৰি জেল গৈছে। তো এই ধৰণৰ কামবিলাক নকৰিব, ৰাইজৰ হৈ কাম কৰক আপোনালোকে। তদানীন্তন মুখ্যমন্ত্রী সর্বানন্দ সোনোৱালৰ কার্যকালতে অসম মালাৰ অধীনত বি আই পি এল নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানে 28 কিলোমিটাৰ পথ নিৰ্মাণৰ কাম আৰম্ভ কৰিছিল। কিন্তু ঘৰ বাড়ি হেৰুওৱা প্ৰায় 800টা পৰিয়াল এতিয়াও ক্ষতিপূৰণৰ আশাত বন্দী। মঙলবাৰে আয়ুক্ত কাৰ্যালয়ৰ সন্মুখৰ পৰা প্ৰতিবাদকাৰীৰ স্পষ্ট সকিয়নি, ক্ষতিগ্ৰস্ত পৰিয়ালক উপযুক্ত ক্ষতিপূৰণৰ ব্যৱস্থা নকৰিলে বৃহত্তৰ বহিৰ্বিহীন মৌজাত নিষিদ্ধ হ'ব বিজেপিৰ নিৰ্বাচনী সভা। 169 কোটি টকা প্ৰজেক্টটোৰ পৰা ক্ষতিপূৰণৰ পইচা কটা আজি তাৰিখলৈকে মোকলাই দিব নোৱাৰা কথা বতৰাখিনিয়ে চৰকাৰৰ ফেইলিয়াৰ বুজায়। তাৰোপৰি ইয়াতে ডি চিয়ে সাংঘাতিক ধৰণৰ এটা পলিটিক্স কৰিছে। স্বপ্নিল পাল বুলি কোৱা মানুহজনে যিটো পলিটিক্স কৰিছে, এই গেলা পলিটিক্স কিন্তু বুঢ়ীগৰ ৰাইজৰ লগত কৰিলে নহ'ব। আৰু এই কথা বতৰাবিলাক যদি নুশুনে আহিব লগা সময়খিনিত 30 মাৰ্চৰ পিছত ৰাজনৈতিক দলবিলাকে ইয়াৰ প্ৰত্যুত্তৰ পাব। বিশেষকৈ চৰকাৰী পক্ষত থকা যিকেইটা ৰাজনৈতিক দল আছে, তেওঁলোকৰ প্ৰতিখন সভাই সমিতিয়ে আমাৰ ক্ষতিগ্ৰস্ত ৰাইজক লগত লৈ, আমি নিজে নেতৃত্ব লৈ প্ৰতিখন সভাক কেনেকৈ গণতান্ত্ৰিকভাৱে প্ৰত্যাহ্বান জনাব লাগে, সেই প্ৰত্যাহ্বান জনাবৰ কাৰণে আমি আজি ইয়াতে, ইয়াৰ কাৰণে ডি চি জগৰীয়া হ'ব, এই কথা বতৰাবিলাক ক'বৰ কাৰণে আমি আজি উপায়ুক্ত মহোদয়ৰ কাৰ্যালয়লৈকে আহিছোঁ। বিষয়টোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হস্তক্ষেপ বিচাৰিলে প্ৰতিবাদকাৰীয়ে। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰশান্ত সাহাৰ সৈতে তিনিচুকীয়াৰ পৰা জিতুল দত্তৰ ৰিপৰ্ট, প্ৰতিদিন টাইমছ।